不敢当寡妇，不想浪费你。妹子，你耍脸，你不敢当寡妇，不想浪费你。নোৱাৰো মোক লৈ যোৱা, তুমি বিহীন এটা এটা মুহূৰ্তই আঘাত দিছে মোক, নিবানে নহলে মই ধনশিৰিত জাপ দিম। ছোৱালীৰ বয়স 14, ক্লাছ 8 পঢ়ে, ল'ৰাৰ বয়স 16, এইবাৰ মেট্ৰিক দিব। কাইলৈ পৰহিলৈ পৰীক্ষা, মাক দেউতাক ব্যস্ত, কি পৰীক্ষাত কিমান নম্বৰ পালা, পঢ়া টেবুলত আকৌ সিহঁত ব্যস্ত, কি কৰিছা বাবু ভাত খালা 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 খালা। মেছেজ মেছেজ খেলা দেৱী বাবু আৰু বছ, নাই সিহঁতে নুবুজে, বিয়া মানে পাতিবই, প্ৰেক্টিকেল জগতখন বেলেগ বাবা, তেনেকুৱা 90s চিনেমাতহে হৈছিল। ছোৱালীৰ বয়স 14, ক্লাছ 8 পঢ়ে, ল'ৰাৰ বয়স 16, এইবাৰ মেট্ৰিক দিব। কাইলৈ পৰহিলৈ পৰীক্ষা, মাক দেউতাক ব্যস্ত, কি পৰীক্ষাত কিমান নম্বৰ পালা, পঢ়া টেবুলত আকৌ সিহঁত ব্যস্ত, কি কৰিছা বাবু ভাত খালা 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 খালা। Thank you.